কাছানত অবৈধ অৰুণাচলী সুৰাভৰ্তি ট্ৰাক জব্দ কৰিবলৈ সক্ষম হৈছে। বৰপথাৰ আৰক্ষীৰ নাকা তালাচীত জব্দ কৰিবলৈ সক্ষম হৈছে 1000 কাৰ্টন সুৰা। অৰুণাচলৰ পৰা মণিপুৰলৈ চোৰাংভাৱে নিছিল এই সুৰাখিনি। নিমখৰ বস্তাত লুকুৱাই সৰবৰাহৰ চেষ্টা কৰিছিল সুৰাখিনি। জিতেন সিং লগতে শিৱকুমাৰ নামৰ দুটা সৰবৰাহকাৰীক আটক কৰিবলৈ সক্ষম হৈছে। জব্দকৃত সুৰাখিনিৰ বজাৰ মূল্য প্ৰায় 14 লাখ টকা। নিমখৰ বস্তাত লুকুৱাই সৰবৰাহৰ চেষ্টা কৰিছিল এই সুৰাখিনি। সুৰাখিনিৰ বজাৰৰ মূল্য প্ৰায় 14 লাখ টকা। জিতেন সিং লগতে শিৱকুমাৰ নামৰ দুটা সৰবৰাহকাৰীক আটক কৰিবলৈ সক্ষম হৈছে। আৰক্ষীয়ে সোধা পোছা অব্যাহত ৰাখিছে। বোকাজানত অবৈধ অৰুণাচলী সুৰাভৰ্তি ট্ৰাক জব্দ কৰিবলৈ সক্ষম হৈছে। বৰপথাৰ আৰক্ষীৰ নাকা তালাচীত জব্দ কৰিবলৈ সক্ষম হৈছে 1000 কাৰ্টন সুৰা। অৰুণাচলৰ পৰা মণিপুৰলৈ চোৰাংভাৱে নিছিল এই সুৰাখিনি। নিমখৰ বস্তাত লুকুৱাই নিয়াৰ চেষ্টা কৰিছিল সুৰাখিনি। জিতেন সিং আৰু শিৱকুমাৰ নামৰ দুটা সৰবৰাহকাৰীক আটক কৰিছে। জব্দকৃত সুৰাখিনিৰ বজাৰ মূল্য প্ৰায় 14 লাখ টকা। আমাৰ দৈনন্দিন য'ত নাকা চেকিং হৈ থাকে, সেইটো খাকাৰাগান নাকা চেকিং পইণ্ট বুলি কয়। তাতে আমি চেকিং কৰি থকা অৱস্থাত এখন অৰুণাচলৰ পৰা অহা ইম্ফললৈ যাবলগীয়া এখন ট্ৰাক NL01A76 87 গাড়ীখন আমি তালাচী কৰোঁ। তালাচী কৰাত আমি তাত আমি সৰ্বমুঠ 1000টা কাৰ্টুন পাওঁ, বিয়েৰৰ কাৰ্টুন, যি নেকি অৰুণাচলত তৈয়াৰ কৰা। লগত কাৰোবাক আটক কৰিবলৈ কৈছে? আমি দুজন বৰ্তমানলৈ আটক কৰিছোঁ, আটক কৰি আছোঁ। কি নাম তেওঁলোকৰ? তেওঁলোকৰ নাম এতিয়া আমি সোধপোছ কৰি আছোঁ। আপোনালোকক পৰৱৰ্তী সময়ত আপোনালোকে ক'ৰ পৰা ক'লৈ নিছিলে? এইটো আনিছিলে আপোনাৰ অৰুণাচলৰ পৰা আনিছিলে। এই আপোনাৰ ইউনিফৰ্মলৈ লৈ যাবছিলে, কিবা লুকুৱাই আনিছিলে নেকি? এইটো নিমখৰ বস্তাৰ তলত লুকুৱাই আনিছিলে। অৰুণাচলী যিটো সুৰা কঢ়িয়াই, এতিয়া আমি তদন্ত আৰম্ভ কৰিছোঁ। আমি সোধপোছ আৰম্ভ কৰিম, তাৰপিছত আপোনালোকক কিবা থাকিলে আমি সবিশেষ জনাম। বজাৰ মূল্য কিমান হ'ব? ইয়াৰ বজাৰ মূল্য প্ৰায় 14 লাখমান টকাই হ'ব। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।